হেল্ল' ফ্ৰেণ্ডছ, আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। এতিয়া মই আহি আছোঁ পল্টন বজাৰৰ যি ৰেলৱে ষ্টেচন আছে, আৰু এয়া মই আহি পিনে বাইকখন ৰখাই লৈছোঁ আৰু হেলমেটটো লগতে লৈ লৈছোঁ। এতিয়া মই আহি আছোঁ একচুৱেলি আজি মই যোনখন কুংফু ক্লাবত আগতে শিকিছিলোঁ যোৰহাটত, ইপমেন য়োগা কুংফু এণ্ড কিকবক্সিং একাডেমি, তাৰে মুখ্য প্ৰশিক্ষক মোৰ কুংফু ছাৰ শিফু এছ এছ সিদ্ধাৰ্থ ছাৰ আহি আছে, লগতে আমাৰ ক্লাবৰ কেইবাজনো ল'ৰা ছোৱালী আহিছে। আজি মই আপোনালোকক মোৰ কুংফু গুৰুক লগ কৰাম, লগতে ছাৰৰ লগত আহিছে 20 কিক বক্সাৰ। একচুৱেলি 26 আৰু 29 তাৰিখলৈকে গোৱাত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় কিক বক্সিং কম্পিটিশ্যন, আৰু মই যিহেতু নিজেই কুংফু আৰু এম এম এৰ লগত জড়িত, গতিকে মোৰ ক্লাবৰে ষ্টুডেণ্ট আহিছে ইয়াত যিহেতু, আৰু মোৰ কুংফু ছাৰ আহিছে, গতিকে মই এবাৰ লগ কৰিবৰ কাৰণে আহি আছোঁ এয়া ৰেলৱে ষ্টেচন এফালে। এয়া চাওক কিক বক্সিং প্ৰতিযোগীসকল এটা এটাকৈ লাইন হৈ আহিছে ট্ৰেইন ষ্টেচনত সোমাবৰ কাৰণে, আৰু তাহাঁতে গোৱাত অনুষ্ঠিত হ'বলগীয়া 26 তাৰিখৰ পৰা 29 তাৰিখলৈকে হ'ব যিহেতু, আৰু তাতে টীমৰ কোচ আৰু চিফ কোচ সকলো মিলাই পিনে টোটেল কম্পিটিটৰক মিলাই পিনে 100 ওপৰত টোটেল যাব, গতিকে এইটো এটা অতি ডাঙৰ এটা টীম যাব গোৱালৈ। এয়া মই আপোনালোকক লগ কৰাইছোঁ মোৰ কুংফু ছাৰ শিফু এছ এছ সিদ্ধাৰ্থ ছাৰ। এতিয়াতো টীম নেশ্যনেল কিক বক্সিঙৰ কাৰণে যাব ওলাইছে, আৰু ইয়াতে আমাৰ ল'ৰা ছোৱালীবোৰ টোটেল আমাৰ যোৰহাটৰ পৰা কিমানজন আহিছে? যোৰহাটৰ পৰা আমাৰ 19 প্লেয়াৰ আহিছে, হয়, আৰু 25 হিচাপে মই আহিছোঁ অসম টীমৰ। এইবাৰতো অলিম্পিক অৰ্গেনাইজেশ্যনে অলৰেডি ৰিকগনাইজ কৰিছে কিক বক্সিঙক, গতিকে কেনেকুৱা এতিয়া ল'ৰা ছোৱালী যুঁজ কেনেকুৱা? এতিয়া যুঁজ বহুত বেছি, আগ্ৰহ বহুত বেছি হৈছে আৰু খুব তেওঁলোকে উৎসাহ পাইছে, যিহেতু আমাৰ পেৰিছ অলিম্পিকত আমি জনামতে তেতিয়া হেৰি হ'ব, ডেমো হ'ব, আৰু তাৰপিছৰ অলিম্পিকত ইভেণ্ট হ'ব বুলি আমি খবৰ পাইছোঁ, গতিকে 28 হয়, গতিকে সেইটো আমাৰ কাৰণে খুব এটা ভাল খবৰ। আৰু আমি গাঁৱে ভূঞে টাউনে চহৰে য'তেই নহওক মুঠতে স্পৰ্টছমেন লাগে, আমাক স্পৰ্টছমেন লাগে, উলিয়াই আমি যাতে অলিম্পিক পৰ্যায়লৈকে আমি থমকি ৰ'ব নালাগিব, আমি পূৰ্ণ উদ্যমে সৈতে আমি প্ৰচেষ্টা কৰিব লাগিব যাতে যিখিনি প্ৰতিভা আছে সেই প্ৰতিভা থকা খেলুৱৈখিনি উলিয়াই সৰ্বাধিক গ'ল্ড মেডেলৰ তালিকাত ভাৰত থাকে আৰু অসমে তাৰ কৃতিত্ব আহৰণ কৰি কৰিব পাৰে। ছাৰ, এতিয়া যে আপুনি চিফ কোচ হিচাপে আহিছে, গোটেই অল আছামৰ ভিত্তিতে আপুনি আহিছে ন? আচ্ছা, গতিকে অতি ভাল খবৰ মোৰ কাৰণেও, যিহেতু মই ছাৰৰ তাত নিজে মোৰ কুংফু শিকা আৰু মোৰ কুংফুৰ আৰম্ভণি নাইবা মাৰ্চেল আৰ্টৰ আৰম্ভণি মই ছাৰৰ পৰাই হোৱা, এতিয়াও ছাৰৰ লগতে আছোঁ। এয়া ছাৰে মেইন চিফ কোচ হিচাপে আহিছে যিহেতু অসম দলৰ 100 ওপৰত আহিছে যিহেতু কম্পিটিটৰ, গতিকে সময় হৈ গ'ল। এয়া চাওক সকলো প্ৰতিযোগীয়ে ট্ৰেইনত উঠাৰ আগে আগে ফটো ছেশ্যনত ভাগ লৈছে আৰু অতি ভাল লাগিছে যিহেতু অসমক প্ৰতিনিধিত্ব কৰি পিনে সকলোৱে গোৱাত খেলিবৰ কাৰণে আগবাঢ়িছে, আৰু এইফালে চাওক মোৰ ছাৰ আৰু ছাৰৰ ষ্টুডেণ্ট অভিনাশ ছাৰ, গতিকে মোৰো ছাৰ হয় অভিনাশ ছাৰ। আমাৰ অসমত এফিলিয়েটেড মাত্ৰ এটাই বডি এমাচাৰ কিক বক্সিং এছ'চিয়েশ্যন আছাম। অলপতে আমাৰ এইটো কিক বক্সিংটো অলিম্পিকত ৰিকগনাইজ হৈ গৈছে, আপোনালোকে সকলোৱে গম পায়, গতিকে তাৰপিছতে ৰিকগনাইজ হোৱাৰ পিছতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ্ছেও লৈছে, তেওঁলোকে ৰিকগনাইজেশ্যন দিছে, তাৰপিছতে এইটো আমাৰ প্ৰথম গেম, প্ৰথম ইভেণ্ট, গতিকে প্ৰথম ইভেণ্টত আমি আমাৰ অসমৰ ফালৰ পৰা ৰেফ্ৰিজ কোচেছ আৰু প্লেয়াৰ্ছ লগ লগাই মুঠতে 157-160 আমাৰ প্লেয়াৰ্ছ আৰু কোচেছ ৰেফ্ৰিবিলাক যাব ওলাইছোঁ, গতিকে আমি ভাবোঁ এইটো আমাৰ কাৰণে খুব সৌভাগ্যৰ কথা যে প্ৰথম ৰিকগনাইজ হোৱাৰ পিছতে আমি প্ৰথম ইভেণ্টত যাব ওলাইছোঁ, খুব ডাঙৰ টীম এটা যাব ওলাইছোঁ। আমি ভাবোঁ যে ভৱিষ্যতলৈকে আমি এই টীমটোৰ জৰিয়তে, এইটো ৰিজাল্টৰ জৰিয়তে আমি অসমত বিভিন্ন ধৰণৰ, আমাৰ উদ্দেশ্যটো হৈছে কি, অসমত আমি কেনেকৈ বিভিন্ন ধৰণৰ গাঁৱে ভূঞে যিখিনি আমাৰ প্ৰতিভা আছে, প্ৰতিভা লুকাই আছে, সেই প্ৰতিভাখিনি উলিয়াই আনি ভৱিষ্যতলৈকে আমি অলিম্পিকত কেনেকৈ ল'ৰা ছোৱালী সংস্থাপন কৰিব পাৰোঁ। আজি আপোনালোকে সকলোৱে জানে যে অলিম্পিকত কিমান ধুনীয়া নাম কৰি আহিছে আমাৰ অসমৰে জীয়ৰী, গতিকে আমি ভাবোঁ আমাৰ কিক বক্সিঙো ভৱিষ্যতে কেনেকুৱা ধৰণৰে বা তাতকৈ ভালকৈ আমি কিবা এটা কৰিবৰ কাৰণে নিশ্চয় চেষ্টা কৰিম, আমাৰ সদায় এইটো প্ৰচেষ্টা থাকিব। মই এমাচৰ কিক বক্সিং এছ'চিয়েশ্যনৰ সভাপতি হিৰণ কুমাৰ বৰুৱা আৰু মোৰ লগত আছে আমাৰ জেনেৰেল ছেক্ৰেটাৰী অৰবিন্দ পেটেল, গতিকে আমাৰ এটাই উদ্দেশ্য যে আমি কেনেকৈ কিক বক্সিংটো আগুৱাই লৈ যাব পাৰোঁ। আমাৰ কিক বক্সিং ৰিকগনাইজ হৈ গৈছে আৰু 2024 অলিম্পিকত আমাৰ এইটো ইভেণ্ট হ'ব, এজ এ ডেমো গেম আমাক কৰাব,
তারপরে 2028 আমি মেডেল গেম হব গতি আমি ভাবো আমার হাতত সময় যথেষ্ট আছে প্রায় সাত বছর আছে গতি আমি সাত বছর যদি খুব ভালকে আমি কাম করো তেনহলে নিশ্চয় আমি অসমৰ বিভিন্ন ধরনের লড়া ছোৱালী খুব ভাল ভাল যেখানে ট্যালেন্ট থাকা লড়া ছোৱালী আমি একদম যাতে প্রেয়ার করি কোনো ধরনের আমি গন্ডগোল আমি নকরো আমার উদ্দেশ্যটা হচ্ছে একদম জেনুইনলি যেখানে লড়া ছোৱালী প্রপার পাবলগে আমি গোটেখিনি সুবিধা দিব চেষ্টা করি আর আমি ভবিষ্যতে হেন ধরনের অলিম্পিয়ান ক্রিয়াম বা শিক্ষার ক্ষেত্রতে হোক বা কারণ আমি জানো যে কিকবক্সিং জড়িত হওয়া মানে কি চরিত্র গঠন আসলে মানুষ ভাবে এই কিকবক্সিং হোক বা মার্শাল আর্ট বিভিন্ন ধরনের আসল উদ্দেশ্য হচ্ছে কি চরিত্র গঠন একটা ডিসিপ্লিন লাইফ গতি আমি বিচার প্রতিটি সমাজের প্রতিটি মানুষের সরু ডর বলে কথা নাই ইয়াতে বয়সের কোনো কথা নাই আর মার্শাল আর্টত থাকলে কিকবক্সিংত থাকলে মানুষের হেবিটবিল ভালো যে আমি জানো আজি ড্রাগসর কি প্রবলেম হয়ে আছে যা মানুষ এটি ইন্টারেস্ট থাকি কিকবক্সিংত থাকব সেইবিলাকৰ এনেই দূরত থাকিব নাহে গতি আমি সমাজের হেনেকা ধরনের কথাবিলাক চিন্তা করি যাতে ভবিষ্যতে সমাজখনত আমি ভাল একটা কিবা একটা উপস্থাপন করব পড়ো তার কারণে আমি সদায় প্রযত্ন করে যাব আমার কিকবক্সিংর আমার ইভেন্ট আছে টোটেল ইভেন্ট আমার সাতটা তার ভিতর আমার গেম ইভেন্ট আছে আমার ছয়টা তাতে রিং স্পোর্ট বলে একটা তাতে আকৌ দুটা ভাগ আছে আমার রিং স্পোর্ট আর একটা হয়েছে টাটামি স্পোর্ট গতি আমার রিং স্পোর্টত আমার তিনটা ইভেন্ট হয় ফুল কন্টেক্ট লাইক লো কিক আর কে কে ওয়ান বলে এই হচ্ছে আমার রিং স্পোর্ট আর একটা টাটামি স্পোর্টত হয়েছে কি আপনার পয়েন্ট ফাইটিং লাইক কন্টেক্ট আর কিক লাইক আর একটা আছে মিউজিক্যাল ফর্ম বলে এই আমার টোটাল সেভেন ইভেন্ট লো পেলে আমার লড়া ছোলীখানে যাব হয়েছে আর আমি ভাবো গোয়ারপা খুব সুন্দর রিজাল্ট একটা করে পেলে আমি আহিব পারিম বলে ভাবো কারণ কেউ মাজতে দুটা বছর পুরা গ্যাপ হয়ে গেছে গেমর গতি লড়া ছোলীখানে খুব উদ্যম হয়ে আছে খুব ভাল প্র্যাকটিস করেছে আমার হাতত অলরেডি বিভিন্ন ধরনের লড়া ছোলী আছে যেখানে নাকি অলরেডি চ্যাম্পিয়ন লড়া ছোলীকে পার্টিসিপেট করব ওলাইছে আর আমি ভাবো আমি খুব ভাল রিজাল্ট একটা করে পেলে আপনার ভাল একটা খবর দিবর কারণে সক্ষম হম আমার টিমটো গৈ আছে আর তিন তারিখে আহি পেলে গুহাটিত উপস্থিত হব তারপর আমি নিশ্চয় আপনার একটা ভাল খবর দিব পারি।